অসমত এইকেইদিন ইউটিউবত আটাইতকৈ চৰ্চিত বিষয়টো হ'ল প্ৰশ্ন কাকত ফাদিল, পৰীক্ষা বাতিল, ইয়াৰ পিছতে আহে গ্ৰেছ নম্বৰ। আমাৰ সৰহভাগ শিক্ষাৰ্থী এতিয়া এনেধৰণৰ খবৰৰ প্ৰতি আসক্ত হৈ পৰিছে। তেওঁলোকৰ প্ৰশ্ন, আমি গ্ৰেছ নম্বৰ পামনে, আমাক কিমান নম্বৰ গ্ৰেছ দিব, আৰু কিমানকেইটা বিষয়ত গ্ৰেছ নম্বৰ দিব, আৰু কি বিষয়ত গ্ৰেছ নম্বৰ দিব। আজিৰ ভিডিঅ'টোত মই তোমালোকৰ প্ৰশ্নকেইটাৰ উত্তৰ দিবলৈ প্ৰয়াস কৰিম। এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ জানিবলৈ আজিৰ ভিডিঅ'টো সম্পূৰ্ণ কৰি শেষলৈকে চাবা। আৰু ভিডিঅ'টোৰ শেষত মই গ্ৰেছ নম্বৰৰ ফৰ্মুলাটো হেণ্ড প্ৰুভ কৰি দেখাম। ভিডিঅ'টোৰ পৰা যদি কিবা নতুন তথ্য শিকিবলৈ পোৱা, লগতে উপকৃত হোৱা, তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি লোৱা। বলা এতিয়া মূল বিষয়টো আলোচনা কৰোঁ। গ্ৰেছ নম্বৰ প্ৰকৃততে এইটো কি বস্তু? গ্ৰেছ নম্বৰ হ'ল পৰীক্ষকে ছাত্ৰ ছাত্ৰীক শৈক্ষিক প্ৰতিবেদন উন্নত কৰাৰ উদ্দেশ্যৰে দিয়া নম্বৰ। মানে কোনোবা এজন শিক্ষাৰ্থীয়ে যদি এটা সাধাৰণ সংখ্যাৰ ব্যৱধানৰ বাবে পৰীক্ষাত উত্তীৰ্ণ হ'বলৈ সক্ষম নহয়, তেনে ক্ষেত্ৰত শিক্ষাৰ্থীগৰাকীৰ বাকী বিষয়কেইটাৰ প্ৰদৰ্শনৰ ভিত্তিত উত্তীৰ্ণ নম্বৰ লাভ কৰিব নোৱাৰা বিষয়ত কিছু সংখ্যাৰ নম্বৰ ৰেহাই দিয়া হয়। গ্ৰেছ নম্বৰৰ যেনেকৈ লাভালাভ আছে, ঠিক তেনেদৰে ইয়াৰ লোকচানো আছে। ফলাফল ঘোষণা কৰাৰ দিনাখনটো ভালেই লাগে, ইয়াৰ পিছতহে লাহে লাহে সকলোবোৰ অভিজ্ঞতা হ'বলৈ ধৰে। বাৰু এই বিষয়ে পিছলৈ ভালদৰে আলোচনা কৰিম। এতিয়া প্ৰশ্নকেইটাৰ উত্তৰসমূহ আলোচনা কৰক। প্ৰথম প্ৰশ্ন, আমি গ্ৰেছ নম্বৰ পামনে? হয়, তোমালোকে গ্ৰেছ নম্বৰ পাবা, কিন্তু সকলোৱে গ্ৰেছ নম্বৰ নাপায়। যিসকলক উত্তীৰ্ণ হ'বলৈ অলপ সংখ্যক নম্বৰৰ প্ৰয়োজন হয়, তেওঁলোকে গ্ৰেছ নম্বৰ পায়, কিন্তু কিছুমান চৰ্তৰ ভিত্তিত গ্ৰেছ নম্বৰ দিয়া হয়। এই বিষয়ে বিশদভাৱে আলোচনা কৰা ভিডিঅ' এটাৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। এই ভিডিঅ'টোৰ পিছতে সেই ভিডিঅ'টো চাবা, তেতিয়া গ্ৰেছ নম্বৰ দিয়াৰ চৰ্তসমূহৰ বিষয়ে সকলো তথ্য জানিবলৈ পাবা। দ্বিতীয় প্ৰশ্ন, কিমান নম্বৰ গ্ৰেছ দিয়া হয়? যদি ক্লাছ টেনৰ বিষয়ে কওঁ, মেট্ৰিক পৰীক্ষাত সৰ্বমুঠ 15 নম্বৰ গ্ৰেছ দিয়া হয়, কিন্তু মাজতে দুটা বছৰ প্ৰায় 18 নম্বৰলৈকে গ্ৰেছ দিয়া হৈছিল। কি কাৰণত 18 নম্বৰ গ্ৰেছ দিয়া হৈছিল? ইয়াৰো নিশ্চয় কোনো বিশেষ কাৰণ থাকিব পাৰে। এইবোৰ শিক্ষা সংসদ আৰু চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে। এই যে 15 নম্বৰ বুলি ক'লোঁ, মাত্ৰ এটা বিষয়তে 15 নম্বৰ নহয়, তিনিটা বিষয় মিলিহে মুঠ 15 নম্বৰ। মানে কোনো এটা বিশেষ বিষয়ত যদি 30 নম্বৰ অৰ্থাৎ উত্তীৰ্ণ নম্বৰ লাভ কৰিব নোৱাৰা ছাত্ৰ ছাত্ৰীক 5 নম্বৰ পৰ্যন্ত গ্ৰেজ হিচাপে দিয়া হয়। ক্লাছ 11ৰ কথা নকওঁ, কাৰণ বহু ক্ষেত্ৰত ক্লাছ 11ত কম নম্বৰতো উত্তীৰ্ণ কৰা দিয়াটো দেখিবলৈ পাওঁ। যেনে ধৰা, উত্তীৰ্ণ হ'বলৈ মুঠ নম্বৰ 150 লাগে, কেতিয়াবা 130 পালেও উত্তীৰ্ণ কৰাই দিয়ে। এইবাৰ কি কৰে নাজানো, কিন্তু আগতে মুঠ নম্বৰত ৰেহাই দিয়াটো দেখিবলৈ পাওঁ। ক্লাছ 12ত 10 নম্বৰলৈকে গ্ৰেছ দিয়ে। যিহেতু এইবাৰ পৰীক্ষা জটিল আছিল, এইবাৰ হয়তো এই সংখ্যাটো আগতকৈ বৃদ্ধি হ'ব পাৰে। তিনি নম্বৰ প্ৰশ্ন, কি বিষয়ত গ্ৰেছ নম্বৰ দিব? এনেইটো কোৱা হয় যে MIL আৰু ইংলিছত পাছ কৰাটো বাধ্যতামূলক আৰু বাকী ছাবজেক্টত গ্ৰেছ নম্বৰ দিয়া হয়। কিন্তু যদি বাকী ছাবজেক্টকেইখনত ভাল নম্বৰ লাভ কৰিছে আৰু ইংলিছত উত্তীৰ্ণ নম্বৰতকৈ কম নম্বৰ লাভ কৰিছে, তেনে ক্ষেত্ৰত ইংলিছতো গ্ৰেছ নম্বৰ দিয়ে। কম নম্বৰ বুলি যে ক'লোঁ, কিন্তু একেবাৰে কম নম্বৰো নহয়, 20 নম্বৰতকৈ অধিক পাব লাগিব, তেতিয়াহে গ্ৰেছ নম্বৰ লাভ কৰাৰ সুযোগ থাকে। কিন্তু MIL বিষয়ত গ্ৰেছ নম্বৰ কেতিয়াও দিয়া নহয়। MIL বিষয়ত উত্তীৰ্ণ হ'বই লাগিব। MIL বিষয়ত যিমান অধিক নম্বৰ লাভ কৰিবা, সিমানে উত্তীৰ্ণ হোৱাৰ সম্ভাৱনা বৃদ্ধি হয়। শেষত গ্ৰেছ নম্বৰৰ ফৰ্মুলাটো, গ্ৰেছ নম্বৰৰ ফৰ্মুলা বা সূত্ৰৰ বিষয়ে বহুতে ভিন্ন মতামত দিয়ে আৰু বহুকেইটা থিয়ৰিও আছে, কিন্তু কিমান দূৰ প্ৰেক্টিকেল হয় এইটো কোৱাটো সম্ভৱ নহ'ব আৰু সঠিকো নহ'ব। কাৰণ সৰ্বাধিক কিমান নম্বৰ গ্ৰেছ দিয়া হয়, এইটো সম্পূৰ্ণ শিক্ষা সংসদ আৰু চৰকাৰখনৰ ওপৰত, লগতে সেই নিৰ্দিষ্ট শিক্ষাবৰ্ষত প্ৰশ্নকাকতৰ জটিলতা আৰু উত্তীৰ্ণ হাৰৰ ওপৰত নিৰ্ভৰ কৰে। আশা কৰিলোঁ প্ৰশ্নকেইটাৰ উত্তৰ তোমালোকে ভালদৰে বুজি পালা। আজিৰ ভিডিঅ'টো ইমানতে এৰিলোঁ। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।